নমস্কার, মই চন্দ্ৰমা হালৈ, বজালী শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ প্ৰবক্তা। আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজিৰ কাৰ্যসূচীত আমি আৰম্ভ কৰিবলৈ ওলাইছোঁ পেপাৰ 506ৰ এক গুৰুত্বপূৰ্ণ বিষয়, এছেছমেণ্ট অৱ পাৰ্চনেলিটি প্ৰজেক্টিভ টেকনিক, ব্যক্তিত্বৰ পৰিমাপন প্ৰক্ষিপ্ত অভিক্ষা। ইয়াত আমি ব্যক্তিত্ব কি, ব্যক্তিত্বৰ পৰিমাপন মানে কি বুজা, ব্যক্তিত্বৰ পৰিমাপনৰ বিভিন্ন পদ্ধতিসমূহ, প্ৰক্ষিপ্ত অভিক্ষা তথা পদ্ধতি মানে কি, প্ৰক্ষিপ্ত অভিজ্ঞতাৰ প্ৰকাৰ ইত্যাদি সম্পৰ্কে আলোচনা কৰিম। ব্যক্তিত্ব হৈছে ব্যক্তিৰ সমগ্ৰতা, ব্যক্তিৰ সমগ্ৰতাই হৈছে ব্যক্তিত্ব। এজন ব্যক্তিৰ যি আছে সেই সকলোখিনিকেই ব্যক্তিত্ব বুলি কোৱা হয়। ই ব্যক্তিৰ দৈহিক প্ৰয়োজন আৰু সামাজিক পৰিস্থিতিৰ মাজত হোৱা দিয়া নিয়া বা সমাযোজনাৰ পৰিণতি। ই ভাৱাত্মক আৰু বিমূৰ্ত বিষয়। এগৰাকী সাধাৰণ মানুহে বাহ্যিকভাৱে ব্যক্তিয়ে প্ৰকাশ কৰা প্ৰতিক্ৰিয়া আৰু আচৰণ আদিৰ বিষয়ে ক'বলৈ ব্যক্তিত্ব শব্দটো ব্যৱহাৰ কৰে। তেনে কৰোঁতে তেওঁ ব্যক্তিজনৰ দৈহিক আকাৰ আকৃতি, সাজ পোছাক, কথা বতৰা, প্ৰকাশভংগী, অংগ সঞ্চালন, স্বভাৱ চৰিত্ৰ আদি লক্ষ্য কৰি ব্যক্তিত্বৰ কথা বৰ্ণনা কৰে। ইংৰাজীত পাৰ্চনেলিটি শব্দৰ অসমীয়া প্ৰতিশব্দৰূপে ব্যক্তিত্ব শব্দটো ব্যৱহাৰ কৰা হয়। পাৰ্চনেলিটি শব্দটো লেটিন ভাষাৰ পাৰ্চনা শব্দৰ পৰা আহিছে। ইয়াৰ অৰ্থ হৈছে মুখা। অৰ্থাৎ পুৰণি গ্ৰীক নাটৰ অভিনেতাসকলে চৰিত্ৰ ৰূপায়ণ কৰিবৰ বাবে ব্যৱহাৰ কৰা মুখা বা মাস্ক। এতিয়া আহিছোঁ ব্যক্তিত্বৰ পৰিমাপন মানে কি। প্ৰত্যেক ব্যক্তিয়ে পৰিৱেশৰ একোটা বিশেষ পৰিস্থিতিত বিভিন্ন আচৰণ প্ৰদৰ্শন কৰে। তেনে আচৰণৰ কেতবোৰ লক্ষণ বা ধৰণক সংলক্ষণ বুলি কোৱা হয়। এনে সংলক্ষণৰ ভিত্তিত আনে ব্যক্তিজনৰ বিষয়ে বৰ্ণনা কৰে বা তেওঁৰ ব্যক্তিত্বৰ পৰিমাপ কৰে। ইয়েই হৈছে ব্যক্তিত্বৰ পৰিমাপন। ই সমগ্ৰ ব্যক্তিত্বৰ পৰিমাপ নহয়। দৰাচলতে ব্যক্তিৰ বিবেচনাযোগ্য বিভিন্ন সংলক্ষণৰ নিৰীক্ষণ আৰু অধ্যয়নহে ব্যক্তিত্বৰ পৰিমাপন। ব্যক্তিত্ব পৰিমাপনৰ বিভিন্ন পদ্ধতি আছে। তাৰে ভিতৰত ব্যক্তিনিষ্ঠ পদ্ধতি, বস্তুনিষ্ঠ পদ্ধতি, প্ৰক্ষিপ্ত পদ্ধতি, স্থিতিক পদ্ধতি ইত্যাদি প্ৰধান। এই পদ্ধতিবোৰৰ ভিতৰত সবাতোকৈ দৃষ্টি আকৰ্ষণ কৰা পদ্ধতি হৈছে প্ৰক্ষিপ্ত পদ্ধতি বা অভিক্ষা। এতিয়া জানোহক প্ৰক্ষিপ্ত অভিক্ষানো কি। 1939 চনত ৰলেন্স কে ফ্ৰেংক নামৰ মনোবিদ এজনে ব্যক্তিত্ব পৰিমাপনৰ বাবে এই পদ্ধতি প্ৰয়োগ কৰে আৰু পৰৱৰ্তী সময়ত ছিগমান ফ্ৰয়েডে এই পদ্ধতি জনপ্ৰিয় কৰি তোলে। এই পদ্ধতিত ব্যক্তিত্বৰ সামগ্ৰিক পৰিমাপ কৰা হয়। ব্যক্তিত্বত অচেতন মনে পেলোৱা প্ৰভাৱ এই পদ্ধতিৰ অধ্যয়ন আৰু নিৰীক্ষণৰ বিষয়। ফ্ৰয়েডৰ মতে প্ৰক্ষেপণ হৈছে ব্যক্তিৰ মনত দুখ আৰু উদ্বিগ্নতা প্ৰদান কৰা সংঘাতপূৰ্ণ পৰিস্থিতিৰ বহিঃপ্ৰকাশ কৰা কাৰ্য। এই প্ৰক্ষেপণমূলক পৰিস্থিতি প্ৰদানৰ যোগেদি ব্যক্তিৰ অচেতন মনত অপূৰণ আৰু অৱদমিত হৈ থকা ইচ্ছা, আশা আকাংক্ষা আদিক বহিঃপ্ৰকাশ কৰি তোলাৰ
সুবিধা দিয়া হয়। সেয়ে প্ৰক্ষেপণমূলক পৰিস্থিতি সৃষ্টি কৰিবলৈ প্ৰক্ষিপ্ত পদ্ধতিত অতি বৈচিত্ৰপূৰ্ণ উপাদান প্ৰয়োগ কৰা হয়। সেইবোৰ হ'ল চিত্ৰ চাই গল্প লিখা, চিয়াহীৰ ডাক চাই আৰু উদ্দীপক শব্দ শুনি মনত প্ৰতিৰূপ গঠন কৰা, চিত্ৰ অঁকা, চিত্ৰ সজোৱা, চিত্ৰ নিৰ্বাচন কৰা ইত্যাদি। প্ৰক্ষিপ্ত অভিক্ষাৰ বিভিন্ন প্ৰকাৰ আছে। সেইবোৰ হ'ল কাহিনী সম্বোধন অভিক্ষা, ৰৰ্চাক অভিক্ষা, শব্দ অনুসংগ অভিক্ষা, ছবি সজা আৰু গল্প লিখা অভিক্ষা, ব্যৰ্থতামূলক অভিক্ষা, শিশুৰ সংপ্ৰত্যক্ষ অভিক্ষা আৰু বাক্য সম্পূৰ্ণকৰণ অভিক্ষা। এতিয়া আমি এই অভিক্ষাসমূহৰ বিষয়ে চমুকৈ আলোচনা কৰিবলৈ ওলাইছোঁ। প্ৰথম প্ৰক্ষিপ্ত অভিক্ষা হৈছে কাহিনী সম্বোধন অভিক্ষা। 1935 চনত আমেৰিকা যুক্তৰাষ্ট্ৰৰ হাৰ্ভাৰ্ড মনোবৈজ্ঞানিক নিদানত মাৰে আৰু মৰ্গেন নামৰ দুজন মানসিক ৰোগৰ চিকিৎসকৰ হাতত এই অভিক্ষা গল লৈ উঠে। এই অভিক্ষাত অভিক্ষাৰ্থীক 30খন ব্যক্তিমনৰ অৱদমিত আবেগ অনুভূতি, কামনা বাসনা, ব্যৰ্থতা, শংকা, ঘৃণা আদি অংকিত হোৱা চিত্ৰ দেখুওৱা হয় আৰু সেই চিত্ৰ চাই অভিক্ষাৰ্থীৰ মনত উদয় হোৱা ভাৱ, অনুভূতি আৰু কল্পনাৰে একোটাকৈ গল্প লিখিবলৈ দিয়া হয়। ছবিৰ কাৰ্ডবোৰৰ লগত তেওঁলোকক এখন চিত্ৰহীন উকা কাৰ্ডো প্ৰদান কৰা হয়। ইয়াত আশা কৰা হয় যে অভিক্ষাৰ্থীয়ে এনেবোৰ চিত্ৰৰ অস্পষ্ট পৰিস্থিতিৰ ব্যাখ্যা প্ৰদান কৰিবলৈ যাওঁতে তেওঁৰ অজ্ঞাতেই নিজ ব্যক্তিত্বৰ গঠনকাৰী স্বৰূপৰ মূল্যৱান তথ্যৰ সম্ভেদ দিব পাৰে। এইবিধ প্ৰক্ষিপ্ত অভিক্ষাই ব্যক্তিমনৰ অলিক কল্পনা, অভিপ্ৰায়, আশংকা, সংঘাত আদি ব্যক্তিত্ব গঠনকাৰী উপাদানবোৰৰ বুজ লোৱাত সহায় কৰে। আন এবিধ প্ৰক্ষিপ্ত অভিক্ষা হৈছে ৰৰ্চাক অভিক্ষা। 1921 চনত চুইছ মনোবিজ্ঞানী হেৰমেন ৰৰ্চাকে এইবিধ অভিক্ষা উদ্ভাৱন কৰে। সেইবাবে তেওঁৰ নামেৰে ইয়াক ৰৰ্চাক অভিক্ষা বুলি কোৱা হয়। এইবিধ অভিক্ষাত অভিক্ষাৰ্থীক 10খন বিশেষভাৱে প্ৰস্তুত কৰা আৰু মান নিৰ্ণীত কৰি তোলা চিয়াহী দাগৰ কাৰ্ড আৰু কেইখনমান অন্য ৰং সংযোগ কৰা কাৰ্ড এখন এখনকৈ দেখুওৱা হয়। অভিক্ষাৰ্থীক নিজৰ সময় আৰু সুবিধামতে কাৰ্ডসমূহ নিৰীক্ষণ কৰি তেওঁ তাত কি দেখা পাইছে অথবা দাগবোৰ কি হ'ব পাৰে সেয়া ক'বলৈ দিয়া হয়। কাৰ্ডসমূহ প্ৰদৰ্শন কৰাৰ অন্তত অভিক্ষাৰ্থীসকলৰ এক সাক্ষাৎকাৰো গ্ৰহণ কৰা হয়। এইবিধ অভিক্ষাই ব্যক্তিৰ দৃষ্টি আৰু চিন্তাৰ সূক্ষ্মতা আৰু ব্যাপকতাৰ ধাৰণা দিয়ে। লগতে ব্যক্তিয়ে বাস্তৱতাৰ লগত কৰা সমাযোজন, মানসিক সংগঠন, মানসিক জীৱনৰ উৰ্বৰতা, অচেতন মনৰ প্ৰতিৰক্ষা ব্যৱস্থা, উদ্বেগ, আশংকা, ব্যৰ্থতা, ভয়, বিৰক্তি, পাৰস্পৰিকতাৰো বুজ লোৱাত সহায় কৰে। আন এবিধ উল্লেখযোগ্য প্ৰক্ষিপ্ত অভিক্ষা হৈছে শব্দ অনুসংগ অভিক্ষা। ই আটাইতকৈ পুৰণি প্ৰক্ষিপ্ত অভিক্ষা পদ্ধতি। 1879 চনত ইংৰাজ জীৱবিজ্ঞানী ফ্ৰেন্সিছ গেল্টনে ইয়াৰ ধাৰণা উপস্থাপন কৰে আৰু কাৰ্ল উঙে জনপ্ৰিয় কৰি তোলে। ইয়াত অভিক্ষাৰ্থীক প্ৰস্তুত তালিকাৰ পৰা কেতবোৰ বিশেষভাৱে নিৰ্বাচিত শব্দ প্ৰদান কৰা হয় আৰু সেই শব্দ শুনি তাৰ
আনুষঙ্গিক ভাবে যি প্ৰতিক্ৰিয়া শব্দ অভিক্ষাৰ্থীৰ মনলৈ আহে তাক তৎকালে প্ৰকাশ কৰিবলৈ দিয়া হয়। শব্দৰ প্ৰতিক্ৰিয়া প্ৰকাশৰ সময়ত ব্যক্তিৰ অস্বাভাৱিক দৈহিক আৰু আৱেগিক আচৰণ আৰু মুখভংগিমা আদিও লক্ষ্য কৰা হয়। এই অভিক্ষাৰ যোগেদি ব্যক্তিমনৰ ভয় প্ৰয়োজন মানসিক জটিলতা আৰু অচেতন সংঘাতমূলক পৰিস্থিতি আদিৰ উমান পাব পাৰি। আন এক প্ৰক্ষিপ্ত অভিক্ষা হৈছে ছবি সজা আৰু গল্প লিখা অভিক্ষা। ইয়াত ব্যক্তিক ছবি সজা আৰু গল্প লিখা কাম দুটা কৰিবলৈ দিয়া হয়। অভিক্ষাৰ্থীক ছবিৰ কিছুমান অংশ অংশকৈ কটা টুকুৰা প্ৰদান কৰি সেই টুকুৰাবোৰেৰে কাৰ্ডবৰ্ডত ছবিৰ আকাৰেৰে সজাবলৈ দিয়া হয়। সেই সজোৱা চিত্ৰৰ ভিত্তিত তেওঁৰ মনলৈ অহা এটা গল্প লিখিব লাগে। গা ধোৱা ঘৰ, শোৱনি কোঠা, শ্ৰেণী কোঠা, অৰণ্য আদিৰ পৰিচিত পৰিৱেশৰ ভিত্তিত কাৰ্ডবৰ্ডৰ প্ৰচ্ছদ পট আঁকিবলৈ দিয়া হয়। ইয়াৰ অন্তৰ্নিহিত ধাৰণা এয়ে যে ব্যক্তিয়ে তেওঁৰ দৈনন্দিন জীৱনৰ পৰিচিত পৰিৱেশ আৰু পৰিস্থিতিত লাভ কৰা অভিজ্ঞতাৰ ভিত্তিত ছবিৰ পটভূমি সজাই তোলে আৰু তাৰে গল্প ৰচনা কৰে। সেয়ে এই অভিক্ষা যোগে ব্যক্তিগত জীৱনৰ বাস্তৱ পৰিস্থিতিত ব্যক্তিয়ে কেনেদৰে সমাযোজন কৰে সেই সম্বন্ধে জানিব পাৰি। আন এক অভিক্ষা হৈছে ব্যৰ্থতামূলক ছবি অভিক্ষা। ৰোচেন উইক নামৰ এজন মনোবিদ এই অভিক্ষাৰ জনক। ইয়াত অভিক্ষাৰ্থীক দৈনন্দিন জীৱনৰ একোটা সংঘাতপূৰ্ণ বা ব্যৰ্থতামূলক পৰিস্থিতিৰ ভিত্তিত অংকন কৰা 24খন ব্যংগচিত্ৰ দেখুৱাই তেনে পৰিস্থিতিত বঞ্চিতজনে কেনেকুৱা প্ৰতিক্ৰিয়া ব্যক্ত কৰিব পাৰে সেয়া ছবিৰ লগত থকা বন্ধনীৰ ভিতৰত সংলাপ আকাৰে দিবলৈ কোৱা হয়। যিহেতু ব্যক্তিৰ প্ৰতিক্ৰিয়া হৈছে তেওঁৰ মনৰ চিন্তা আৰু ক্ৰিয়াৰ প্ৰতিফলন, সেয়ে ধাৰণা কৰা হয় যে এই অভিক্ষা যোগে সংঘাতমূলক পৰিস্থিতিত ব্যক্তিয়ে কেনেদৰে সমাযোজন কৰে সেয়া জানিব পাৰি। আন এক প্ৰক্ষিপ্ত অভিক্ষা হৈছে শিশুৰ সংপ্ৰত্যক্ষ অভিক্ষা। 3 বছৰৰ পৰা 10 বছৰ বয়সৰ শিশুৰ বাবে লিওপল্ড বিলেকে এই অভিক্ষা প্ৰস্তুত কৰে। এই অভিক্ষাত জন্তুৱে মানুহৰ দৰে কথা বতৰা পতা, খোৱা বোৱা কৰা আদি অংকিত থকা 10খন ছবি শিশুক দেখুওৱা হয় আৰু সেই ছবি চাই গল্প লিখিবলৈ দিয়া হয়। জীৱ জন্তুৰ চিত্ৰ আৰু চৰিত্ৰৰ মাজেৰে শিশুৱে নিজৰ ভাৱ অনুভূতি ব্যক্ত কৰিব পাৰে বুলি ভবা হয়। সেয়ে এই অভিক্ষা যোগে শিশুৰ মনত প্ৰাপ্তবয়স্ক জীৱন সম্বন্ধে, বয়সস্থসকলৰ জীৱন সম্বন্ধে থকা মনোভাৱ জানিব পাৰি বুলি ধৰা হয়। আন এক অভিক্ষা হৈছে বাক্য সম্পূৰ্ণকৰণ অভিক্ষা। ইয়াত অভিক্ষাৰ্থীক কেতবোৰ আৱেগমূলক আৰু ভাৱমূলক অৰ্থ কঢ়িয়াই অনা অসম্পূৰ্ণ বাক্য সম্পূৰ্ণ কৰিবলৈ দিয়া হয়। ইয়াৰ অসম্পূৰ্ণ বাক্যবোৰ একাধিক শব্দ প্ৰয়োগেৰে সম্পূৰ্ণ কৰিবলৈ দি ব্যক্তিমনৰ প্ৰয়োজন, পৰিস্থিতি, সমাযোজন, মনোভাৱ আদি জানিবলৈ যত্ন কৰা হয়। ব্যক্তিয়ে বাক্য সম্পূৰ্ণকৰণৰ যোগেদি নিজ মনৰ অৱস্থা নিজৰ অজ্ঞাতেই ব্যক্ত কৰে। ব্যক্তিত্ব পৰিমাপনৰ পদ্ধতিসমূহৰ ভিতৰত প্ৰক্ষিপ্ত অভিক্ষা অতি আকৰ্ষণীয় বুলি কৈ অহা হৈছে। ব্যক্তিত্বৰ সংগঠন আৰু প্ৰকাশত
অচেতন মনৰ প্ৰভাৱ সম্পৰ্কে এই অভিক্ষাই প্ৰতিফলিত কৰে। গতিকে সামৰণিত আমি ক'ব পাৰোঁ যে বিশেষকৈ ৰৰ্চাক অভিক্ষা, কাহিনী সম্বোধন অভিক্ষা আৰু শব্দ অনুসংগ অভিক্ষা ব্যক্তিত্ব পৰিমাপনৰ বাবে অধিক জনপ্ৰিয়। প্ৰক্ষিপ্ত অভিক্ষাৰ জৰিয়তে ব্যক্তিৰ সমগ্ৰ ব্যক্তিত্ব পৰিমাপ কৰা হয়। এই অভিক্ষাৰ জৰিয়তে ব্যক্তিজনে সংঘাতপূৰ্ণ পৰিস্থিতিত কেনেদৰে সমাযোজন কৰে সেই বিষয়ে জানিব পাৰি। এই অভিক্ষাৰ জৰিয়তে শিশুৰ মনত প্ৰতিফলিত হোৱা ভাৱ অনুভূতিবোৰৰ বিষয়েও জানিব পাৰি। শিশুৱে বয়সস্থসকলৰ বাবে, বৃদ্ধ অৱস্থাৰ বয়সৰ বাবে কেনেকুৱা ধৰণৰ ভাৱ তথা অনুভূতি লয় সেই সম্বন্ধেও এই অভিক্ষাৰ পৰা জানিব পাৰি। প্ৰক্ষিপ্ত অভিক্ষাৰ জৰিয়তে ব্যক্তি অচেতন মনৰ থকা ভাৱ অনুভূতিৰ বিষয়েও জানিব পাৰি। এই অভিক্ষাৰ সহায়ত ব্যক্তিজনৰ আগ্ৰহ, অভিপ্ৰায়, আশংকা, প্ৰয়োজন ইত্যাদি বিভিন্ন কথাৰ বিষয়ে গম পোৱা যায়। গতিকে আমি ক'ব পাৰোঁ যে প্ৰক্ষিপ্ত অভিক্ষাই হৈছে ব্যক্তি এজনৰ ব্যক্তিত্ব পৰিমাপন কৰাৰ বাবে এক উল্লেখযোগ্য অভিক্ষা বা পদ্ধতি। অৱশ্যে প্ৰায়োগিক যোগ্যতা, নিৰ্ভৰযোগ্যতা আৰু সঠিকতাৰ ফালৰ পৰা এই অভিক্ষা সমালোচনামুক্ত নহয়। প্ৰক্ষিপ্ত অভিক্ষা পদ্ধতিত ব্যক্তিত্বৰ সামগ্ৰিক পৰিমাপন কৰা হয়। এই পদ্ধতিৰ অধ্যয়ন আৰু নিৰীক্ষণৰ বিষয়ে হৈছে ব্যক্তিত্বত অচেতন মনে পেলোৱা প্ৰভাৱ সম্পৰ্কে আলোচনা কৰা তথা অধ্যয়ন কৰা। প্ৰক্ষিপ্ত অভিক্ষাৰ জৰিয়তে অৰ্থাৎ কাহিনী সম্বোধন অভিক্ষাৰ জৰিয়তে ব্যক্তি মনৰ অলিক কল্পনা, অভিপ্ৰায়, আশংকা, সংঘাত আদি ব্যক্তিত্ব উদ্ভাৱনকাৰী উপাদানসমূহৰ বিষয়ে বুজ লোৱাত সহায় হয়। প্ৰক্ষিপ্ত অভিক্ষাৰ আন এটা উল্লেখযোগ্য অভিক্ষা হৈছে ৰৰ্চাক অভিক্ষা। ৰৰ্চাক অভিক্ষাৰ জৰিয়তে ব্যক্তিজনৰ মনত থকা ব্যৰ্থতা, ভয়, বিৰক্তি, উদ্বেগ, আশংকা, অচেতন মনৰ প্ৰতিৰক্ষা ব্যৱস্থা, মানসিক জীৱনৰ উৰ্বৰতা, ব্যক্তিয়ে পৰিৱেশৰ লগত কৰা সমাযোজন ইত্যাদিৰ বিষয়ে গম পোৱা যায়। প্ৰক্ষিপ্ত অভিক্ষাৰ আন এক অভিক্ষা শব্দ অনুসংগ অভিক্ষা। শব্দ অনুসংগ অভিক্ষাৰ জৰিয়তে ব্যক্তিজনৰ পৰিৱেশ পৰিস্থিতিত ব্যক্তি মনৰ ভয়, প্ৰয়োজন, মানসিক জটিলতা আৰু অচেতন সংঘাতমূলক পৰিস্থিতি আদিৰ উমান পাব পাৰি। প্ৰক্ষিপ্ত অভিক্ষাৰ জৰিয়তে ব্যক্তিগত জীৱনৰ বাস্তৱ পৰিস্থিতিত ব্যক্তিয়ে কৰা সমাযোজন সম্বন্ধেও জানিব পাৰি। প্ৰক্ষিপ্ত অভিক্ষাৰ আন এক অভিক্ষা ব্যৰ্থতামূলক ছবি অভিক্ষা, যাৰ জৰিয়তে সংঘাতমূলক পৰিস্থিতিত ব্যক্তিজনে কেনেদৰে সমাযোজন কৰে, পৰিৱেশৰ লগত তেওঁ কেনেদৰে মিলাই চলে, আদব কায়দা শিকি উঠে সেই বিষয়ে জানিব পাৰি। তাৰোপৰি প্ৰক্ষিপ্ত অভিক্ষাই শিশুৰ ক্ষেত্ৰতো সহায় কৰে। শিশুৰ ব্যক্তিত্ব গঠনত শিশুৰ ব্যক্তিত্ব পৰিমাপন কৰাতো প্ৰক্ষিপ্ত অভিক্ষাই সহায় কৰে। প্ৰক্ষিপ্ত অভিক্ষাৰ এক প্ৰকাৰ শিশুৰ সংপ্ৰত্যক্ষ অভিক্ষা, যাৰ জৰিয়তে 3 বছৰৰ পৰা 10 বছৰ বয়সৰ শিশুৰ মনত প্ৰাপ্তবয়স্ক জীৱন সম্বন্ধে, বয়সস্থসকলৰ সম্বন্ধে থকা মনোভাৱ জানিব পাৰি বুলি ধৰা হয়। শিশুৰ সংপ্ৰত্যক্ষ অভিক্ষাৰ জৰিয়তে শিশুৱে নিজৰ ভাৱ অনুভূতি ব্যক্ত কৰিব পাৰে বুলি ধৰা হয়। তাৰোপৰি প্ৰক্ষিপ্ত অভিক্ষাৰ এক প্ৰকাৰ বাক্য সম্পূৰ্ণকৰণ অভিক্ষা। বাক্য সম্পূৰ্ণকৰণ অভিক্ষাৰ জৰিয়তে
ব্যক্তিয়ে নিজ মনৰ অৱস্থা নিজৰ অজ্ঞাতেই ব্যক্ত কৰে। কাৰণ এই অভিজ্ঞাত ব্যক্তিজনক কিছুমান বাক্য সম্পূৰ্ণ কৰিবলৈ দিয়া হয় যিবোৰ অসম্পূৰ্ণ হৈ থাকে। এই অসম্পূৰ্ণ বাক্যবোৰত একাধিক শব্দ প্ৰয়োগেৰে ব্যক্তি মনৰ প্ৰয়োজন, পৰিস্থিতি, সমাজজন, মনোভাৱ আদি জানিবলৈ যত্ন কৰা হয়। গতিকে প্ৰক্ষিপ্ত অভিক্ষা যদিও সমালোচনামুক্ত নহয়, তথাপি বিভিন্ন অধ্যয়নৰ পৰা গম পোৱা গৈছে যে ব্যক্তিত্বৰ সামগ্ৰিক পৰিমাপ কৰাত প্ৰক্ষিপ্ত অভিক্ষাই এক উল্লেখযোগ্য অৱদান আগবঢ়ায়। প্ৰক্ষিপ্ত অভিক্ষাৰ জৰিয়তে বিশেষকৈ কাহিনী সম্বোধন অভিক্ষা আৰু ৰৰ্চাক অভিক্ষাৰ জৰিয়তে ব্যক্তিজনৰ মনত থকা ভাৱ অনুভূতিসমূহৰ বিষয়ে গম পোৱা যায়। এই অভিক্ষাৰ জৰিয়তে ব্যক্তিজনৰ আৱেগ অনুভূতি, তেওঁলোকৰ প্ৰয়োজন, সংঘাত, আশংকা, ঈৰ্ষা ইত্যাদি ভাৱ সম্পৰ্কে বুজ লোৱাত সহায় হয়। প্ৰক্ষিপ্ত অভিক্ষাৰ জৰিয়তে ব্যক্তিজনৰ ব্যক্তিত্বৰ থকা উপাদানবোৰৰ বিষয়েও জানিব পাৰি। প্ৰক্ষিপ্ত অভিক্ষা হ'ল ব্যক্তিজনৰ ব্যক্তিত্বৰ মাপকাঠি। প্ৰক্ষিপ্ত অভিক্ষাৰ সহায়ত ব্যক্তিজনৰ মনত থকা ভাৱ অনুভূতি, ব্যক্তিজনৰ মনত উদয় হোৱা বিভিন্ন ধৰণৰ কথাবোৰ জানিব পাৰি। প্ৰক্ষিপ্ত অভিক্ষাৰ জৰিয়তে ব্যক্তিত্বৰ সামগ্ৰিক পৰিমাপ কৰা হয়। ব্যক্তিত্বত অচেতন মনে কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলায় সেই সম্বন্ধেও এই অভিক্ষাৰ জৰিয়তে জানিব পাৰি। প্ৰক্ষিপ্ত অভিক্ষাৰ মূল কথাই হৈছে ব্যক্তিত্বত অচেতন মনে পেলোৱা প্ৰভাৱ। এই পদ্ধতিৰ অধ্যয়ন আৰু নিৰীক্ষণৰ মূল বিষয়। গতিকে আমি ক'ব পাৰোঁ যে প্ৰত্যেক ব্যক্তিয়ে বিভিন্ন পৰিস্থিতিত বিভিন্ন আচৰণ প্ৰদৰ্শন কৰে আৰু এই আচৰণৰ প্ৰদৰ্শন কৰাত কেতবোৰ উদ্দেশ্য নিহিত থাকে। ব্যক্তিজনৰ বিষয়ে বৰ্ণনা কৰোঁতে ব্যক্তিত্বৰ পৰিমাপ কৰা হয়। দৰাচলতে ব্যক্তিৰ বিবেচনাযোগ্য বিভিন্ন সংৰক্ষণৰ নিৰীক্ষণ আৰু অধ্যয়ন কৰাটোৱেই হৈছে ব্যক্তিত্বৰ পৰিমাপণ। আৰু ব্যক্তিত্বৰ পৰিমাপণ কৰোঁতে আমাক প্ৰক্ষিপ্ত অভিক্ষা তথা পদ্ধতিয়ে এক গুৰুত্বপূৰ্ণভাৱে ভূমিকা গ্ৰহণ কৰে আৰু ব্যক্তিত্বৰ মাপকাঠি জোখাত প্ৰক্ষিপ্ত অভিক্ষাই সহায় কৰে। ধন্যবাদ।